অসমীয়াৰ বাপতি আহন ৰঙালী বিহুলৈ মাজত মাথো কেইটামান দিন বাকী সমগ্র ৰাজ্যত ব্যাপক প্ৰচাৰ চলা দেখা গৈছে ৰঙালী বিহুক লৈ ব্যতিক্ৰম নহয় কামৰূপৰ দুই নম্বৰ বংশৰ আঞ্চলিক ছাত্ৰসন্থাই আয়োজন কৰা বংশৰ মিনিষ্ট্ৰীডামত এই বিহু কৰ্মশালাত সতীথই দেখুৱাব এনেদৰে যি ছাত্ৰ ছাত্ৰীসকলে ওলাই আহিছে বিহু কৰ্মশালাত অংশগ্ৰহণ কৰিবলৈ দুই নম্বৰ বংশৰ আঞ্চলিক ছাত্ৰসন্থাই বংশৰ মিনিষ্ট্ৰীডামত ষষ্ঠবাৰৰ বাবে আয়োজন কৰিছে বিহু কৰ্মশালা আৰু বিহু কৰ্মশালাত এনেদৰে যিসকল ছাত্ৰী তেওঁলোক ওলাই আহিছে বিহুক বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰাৰ কাৰণে এগৰাকী ছাত্ৰী আছে এতে বিহু গীত হ'ব লাগে এনেদৰে এইসকল ছাত্ৰ ছাত্ৰী ওলাই আছে বিশ্ব দৰবাৰত বিহুক প্ৰতিষ্ঠা কৰাৰ কাৰণে উদ্যোক্তাসকল আছে এনেদৰে দুই নম্বৰ বংশৰ আঞ্চলিক ছাত্ৰ সন্থাই ষষ্ঠবাৰৰ কাৰণে বিহু কৰ্মশালা আয়োজন কৰিছে কি ক'বা হয় দুই নম্বৰ বংশৰ আঞ্চলিক ছাত্ৰ সন্থাই বিগত পাঁচটা বৰ্ষৰ দৰে এই বছৰৰ বিহু কৰ্মশালাখনি ৰাইজৰ আমাৰ সদৌবংশৰ ৰাইজৰ সহযোগৰ লগতে বংশৰ দাঁতি কাষৰে অঞ্চল ৰাইজৰ সহযোগত আমি যিধৰণে পাঁচটা বছৰে আমি অনুষ্ঠিত কৰি গৈছিলোঁ আজি এইবাৰ ষষ্ঠ বাৰ্ষিক বিহু কৰ্মশালাখনত আমি যথেষ্টখিনি ৰাইজৰ সঁহাৰি পাইছোঁ তাৰ বাবে আমি সদৌবংশৰবাসী ৰাইজৰ লগতে বংশৰ দাঁতি কাষৰে ৰাইজক আমি ধন্যবাদ জ্ঞাপন কৰিব লাগিব কাৰণ আজি চতুৰ্থ দিনৰ কাৰ্যসূচীত আমাৰ ইতিমধ্যে 400+ ছাত্ৰ ছাত্ৰী আমাৰ লগত জড়িত হৈ আছে আমি আৰু গৌৰৱান্বিত যে আমাৰ যি গ্ৰিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ড বিহুত আমি বিহুত অভিলেখ কৰিবলৈ সক্ষম হৈছিলোঁ সেই গ্ৰিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ডত আমাৰ কৰ্মশালাৰ পৰা 35 গৰাকী ছাত্ৰ ছাত্ৰী আমাৰ কৰ্মশালাৰ পৰা তেওঁলোকে ল'ব পাৰিব সক্ষম হৈছে অতীতৰ দেখাব এনেদৰে এইসকল ছাত্ৰ ছাত্ৰী বিহু কৰ্মশালাত অংশগ্ৰহণ কৰিছে আমাৰ সৈতে প্ৰশিক্ষক আছে বাইদেউ ছাত্ৰসন্থাক ধন্যবাদ জনাইছোঁ মোক এনেকৈ নিমন্ত্ৰণ কৰাৰ বাবে আৰু মই এবাৰ প্ৰথম ইয়ালৈ আহিছোঁ বহুত ভাল লাগিছে আৰু অভিভাৱকসকলকো মই বহুত বহুত ধন্যবাদ জনাইছোঁ এনেকৈ নিজৰ ল'ৰা ছোৱালীসকলক আগবঢ়াই দিয়াৰ কাৰণে আৰু মই সকলোকে মোৰ ফালৰ পৰা বিহুৰ আগতীয়াকৈ শুভেচ্ছা জনালোঁ এই আছিলে পৰীক্ষক তেখেতে অশেষ কষ্ট কৰি প্ৰায় 500+ ছাত্ৰ ছাত্ৰীক এনেদৰে বিহু কৰ্মশালাত তেওঁ পৰীক্ষণ দি আছে আন এগৰাকী উদ্যোক্তা আছে তেওঁৰ পৰা আমি জানিব বিচাৰিছোঁ ষষ্ঠ বাৰ্ষিক বিহু কৰ্মশালা কেনেদৰে আয়োজন কৰিছে আৰু কেনেকুৱা হয় যোৱা 5টা বছৰৰ সফল সামৰণিৰ পিছত আমি দুই নম্বৰ বংশৰ আঞ্চলিক ছাত্ৰ সন্থাই এইবেলি ষষ্ঠ বাৰ্ষিক বিহু কৰ্মশালাখনিসমূহ বংশবাসী ৰাইজৰ সহযোগত অনুষ্ঠিত কৰিছোঁ আমি এই চেগতে এই কৰ্মশালাস্থলীৰ পৰাই বংশবাসী ৰাইজক আঞ্চলিক ছাত্ৰ সন্থাৰ তৰফৰ পৰা অশেষ অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ যে তেওঁলোকে আমাক বহুখিনি সঁহাৰি দিছে আৰু আমি এই কৰ্মশালাস্থলীৰ পৰা এটা বাতৰি দিব বিচাৰিছোঁ আমাৰ নৱপ্ৰজন্মক যে তেওঁলোকে অসমীয়া বিহুটোক মনে প্ৰাণে মনত পুহি লয় ছাত্ৰ ছাত্ৰীসকলক বা নৱপ্ৰজন্মক বিশ্ব দৰবাৰত বিহু প্ৰতিষ্ঠা কৰাৰ কাৰণে এনেদৰে দুই নম্বৰ বংশৰ আঞ্চলিক ছাত্ৰ সন্থাই কামৰূপৰ যি বংশৰ মিনিষ্ট্ৰীডাম আছে মিনিষ্ট্ৰীডামত ষষ্ঠ বাৰ্ষিক বিহু কৰ্মশালা আয়োজন কৰিছে 7 দিনীয়াকৈ আৰু এই 7 দিনীয়া বিহু কৰ্মশালাত প্ৰায় 500+ ছাত্ৰ ছাত্ৰী অংশগ্ৰহণ কৰিছে